মানে একমাত্র কাঠৰ দলংখন ভাঙি নিয়ার পাছত ভকতচাপৰি অঞ্চলৰ প্রায় 17খন গাঁৱৰ ৰাইজে দৈনিক যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হৈ আহিছে। আৰু মই পৰিৱেশটো দেখুৱাইছো যে আজি ভকতচাপৰি গাঁওবাসীয়ে সকলোৱে মিলিত হৈ এখন দলং ইয়াত নিৰ্মাণ কৰিবলৈ ওলাইছে, কাৰণ যিসমূহ ভকতচাপৰি অঞ্চলৰ পৰা ওলাই যাবলগীয়া যিসমূহ লোক যিসমূহ পাৰ হ'ব লাগে সেইসমূহ আচলতে সেইসকলে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আহিছে। আৰু দেখুৱাইছোঁ যে শ শ ইয়াত ছাত্ৰ ছাত্ৰী সদায় এনেদৰেই আচলতে ৰৈ থাকিবলগীয়া হয়। স্কুললৈ যোৱাৰ সময়ত বা স্কুলৰ পৰা অহাৰ পাছত মাত্ৰ এখন নামেৰে যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আহিছে। এয়াই হৈছে গাঁওবাসীৰ আচলতে বেদনা, কাৰণ ভকতচাপৰি অঞ্চলৰ ছাত্ৰ ছাত্ৰী বিদ্যালয় মহাবিদ্যালয়লৈ যায় কিন্তু এনেদৰে সদায় যাতায়াতৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। ৰাতিপুৱা ওলাই আহি সময়মতে স্কুল নোপোৱাকৈ সময়মতে কলেজ নোপোৱাকৈ বৰ্তমান গাঁওবাসীয়ে এখন দলং নিৰ্মাণ কৰি থাকিব দলং নিৰ্মাণ কৰি হয়। আমাৰ ইয়াৰ পৰা মানে কলেজলৈ যোৱাৰ সময়ত আমাৰ প্ৰব্লেম হয়। ৰাতিপুৱা আমি ইয়াত সোনকালে আহিলেও মানে যথেষ্ট বহুত ষ্টুডেণ্ট থাকে ইয়াত, সকলো ষ্টুডেণ্ট একেলগে সময়তে পাৰ হৈ যাবলৈ দিগদাৰ হয়। আৰু আমি কেতিয়াবা কলেজত প্ৰায় ক্লাছ নাপাওঁগৈ, তাৰপিছত আমাৰ মানে থাকি গুচি যায়। তাৰপিছত ছায়েন্সৰ ক্লাছ মোৰ আৰু বহুত মানে ক্লাছ ক্লাছ থাকি যায়। আকৌ মানে যদি দলংখন সোনকালে হয় তেতিয়া আমাৰ কাৰণে মানে বহুত সুবিধা হ'ব। ৰাইজে আজি দলং নিজে নিৰ্মাণ কৰিব লাগিছে গাঁঠিৰ দলং। হয় হয়, এইটো এতিয়া ৰাইজে নিজে মানে দলংখন আমাৰ নিজৰ সুবিধাৰ কাৰণে বনাবলৈ গৈছে। তাতে মানে যিখিনি মানে খৰচ হৈছে চব ৰাইজে নিজে ভৰি পেলাই কষ্ট মানে নিজৰ যিটো কৰিবই লাগিব কামটোতো মানুহে থাকিবই লাগিব জীৱনটোত। আৰু ইয়াতে বহুত যথেষ্ট শিক্ষিত মানুহ আছে, বিভিন্ন ধৰণৰ কামত কেৱল পঢ়া শুনা ছাত্ৰ ছাত্ৰীয়ে নহয় বহুতো ধৰণৰ ইয়াত আপোনাৰ বিভিন্ন ধৰণৰ ইয়াত খেতি শাক পা মানে শাক পাচলিৰ পৰা ধৰি পেলাই বিভিন্ন ধৰণৰ খেতি বাতি ইয়াত মানে ইয়াত কৰা হয়। আৰু সেইবোৰ ইয়াৰ পৰা মানে আপোনাৰ ৰপ্তানি কৰিবৰ কাৰণে আপোনাৰ যথেষ্ট সমস্যা হয়। ৰোগী এগৰাকী নিবৰ কাৰণে সমস্যা হয়, তোমালোক স্কুল কলেজলৈ যাবলৈ সমস্যা হয়। আজি গাঁৱৰ ৰাইজে নিজৰ গাঁঠিৰ ধন ভাঙি দলং নিৰ্মাণ কৰিছে। হয় হয়, অলৰেডি চবেই গমেই পাইছে আমাৰ কিমান প্ৰব্লেম হয়। মানে ইয়াৰ পৰা হেৰি মানে ষ্টুডেণ্টখিনিয়ে নহয় সকলোবোৰ বহুত প্ৰব্লেম হয় আমাৰ ওলাই যোৱাৰ ক্ষেত্ৰত। স্কুল সময়মতে আচলতে গৈ নোপোৱাকৈ এখন নামে সকলো যাবলগীয়া হয়। হয়, আমাৰ ক্লাছ 9টাৰ পৰা থাকিলে মানে আমি ফাৰ্ষ্ট পিৰিয়ডটো নাপাওঁৱেই মানে বেছিকেলি, সেইকাৰণে দলংখন সোনকালে দিব লাগে, সকলোৰে সুবিধা হ'ব তেতিয়া। আৰু আজি গাঁৱৰ ৰাইজে গাঁঠিৰ ধন ভাঙি দলং নিৰ্মাণ কৰিছে। হয়, এইটো ইয়াতো অলপমান আমাৰ সুবিধা হ'ব বুলি ভাবিছোঁ, কাৰণ গাঁৱৰ ৰাইজে প্ৰতিবাৰে মানে এনেকৈ দি থাকে মানে এনেকুৱা ছিজনত মানে। নিশ্চিতভাৱে এইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে সুবিধা হ'ব। গাঁৱৰ ৰাইজে বৰ্তমান সময়ত গাঁঠিৰ ধন ভাঙি দলং নিৰ্মাণ কৰিছে আৰু ছাত্ৰ ছাত্ৰীসকল সদায় এনেদৰে আচলতে অহা যোৱা কৰিবলগীয়া হয়। মই পৰিৱেশটো দেখুৱাইছোঁ যিহেতু সকলোৱে এই স্থানত আহি ৰৈ থাকিবলগীয়া হয়, ছাত্ৰ ছাত্ৰীক দৈনিক পাৰা পাৰ হয়। আৰু এনেদৰে বৰ্তমান সময়ত যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত যমৰ যাতনা ভুগি আহিছে ভকতচাপৰি প্ৰায় 17খন গাঁৱৰ ৰাইজে। আৰু ৰাইজে আজি নিজে গাঁঠিৰ ধন ভাঙি এখন দলং দিছে, ইয়াত দলং বনাইছে আৰু যাতে যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত যি সমস্যাৰ সন্মুখীন হৈ আছিল সেই সমস্যাৰ অন্ত পৰে, সেই সমস্যা শেষ হয়। কিন্তু বৰ্তমান সময়ত চৰকাৰৰ প্ৰতি এটাই আহ্বান জনাইছে ভকতচাপৰি গাঁওবাসী ৰাইজে যাতে এখন দলং ইয়াত দিয়া হয় যাতায়াত আৰু যোগাযোগৰ সুবিধাৰ বাবে, কাৰণ জৰুৰীকালীনভাৱে মূল পথলৈ ওলাই আহিবলৈ ভকতচাপৰিবাসীৰ যি দীৰ্ঘদিনীয়া যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত যি যন্ত্ৰণা সেয়া যাতে অতি সোনকালে হৈ পৰে তাৰ বাবে ৰাইজে বৰ্তমান সময়ত চৰকাৰৰ ওচৰত প্ৰাৰ্থনা জনাইছে। সদায় একেধৰণৰ সমস্যাই হয়, সদায় এনেদৰে আহিবলগীয়া হয়। সেইটোৱে আমাৰ এতিয়া বহুত প্ৰব্লেম হৈছে, আজিৰ পৰা আমি ভাল হ'ব বুলি ভাবিছোঁ। আমাৰ গাঁৱৰ ৰাইজে নিজৰ পইচা ভাঙি পেলাই ধৰক কামখিনি কৰিবলৈ লৈছে আৰু। এতিয়া আমি 3 ঘণ্টা ৰৈ আছোঁ, নাও এতিয়া আমাক পোৱাই নাই নাও এতিয়ালৈকে। এতিয়া আৰুনো কি ক'ম আৰু, অতি দুখৰ বিষয় আমাৰ। নিশ্চিতভাৱে আচলতে অতি দুখৰ বিষয়, কাৰণ কণ কণ ছাত্ৰ ছাত্ৰী বিদ্যালয়ৰ পৰা আহে, তেওঁলোক আহি এনেদৰে 3 ঘণ্টা বা 2 ঘণ্টা ইয়াত ৰৈ থাকিবলগীয়া হয়। আৰু এয়া এনেদৰেই তেওঁলোকৰ আচলতে পাৰ পাৰ ক্ষেত্ৰত কেনেধৰণৰ যমৰ যাতনা ভোগ কৰি আহিছে সেয়া নেদেখিলে বা ইয়াত উপস্থিত নহ'লে কোনেও উপলব্ধি কৰিব নোৱাৰে। কিন্তু বৰ্তমান সময়ত এই যাতনাৰ ওৰ পেলাবলৈ গাঁওবাসীয়ে নিজৰ গাঁঠিৰ ধন ভাঙি এখন দলং ইয়াত দিবলৈ ওলাইছে আৰু পৰিৱেশটো দেখুৱাইছোঁ। আৰু এনেদৰে আচলতে প্ৰত্যেক দিনাই বিপদ সংকুল যাতায়াত কৰিবলগীয়া হৈছে ভকতচাপৰি গাঁৱৰ ৰাইজে। দেখিবলৈ পাইছে আচলতে মাত্ৰ এআঙুল মানুহে ওলাই আছে নাওখন,
আৰু এনেদৰে এই বিপদসংকুল যাতায়াত কৰি আহিছে দীৰ্ঘদিন ধৰি ভকত চাপৰি গাঁৱৰ ৰাইজে, যেতিয়াৰ পৰা কাঠৰ দলংখন সমীপত থকা এখন কাঠৰ দলং মানে ভাঙি লৈ গৈছিল, উটুৱাই লৈ গৈছিল, আৰু তাৰ পাছৰে পৰা সকলোৱে এনেদৰে দৈনিক যাতায়াত কৰি আহিছে। আৰু এই পৰিৱেশৰ অন্ত পেলাব লাগে বৰ্তমান সময়ত ভকত চাপৰি গাঁৱৰ গাঁওবাসীয়ে এই স্থানত এখন বাঁহৰ দলং তেওঁলোকে নিজৰ গাঁঠিৰ ধন ভাঙি দিবলৈ বাধ্য হৈছে, যিহেতু দীৰ্ঘদিনীয়া যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত যাতে সমস্যাসমূহ নাইকিয়া হয় তাৰ বাবে বৰ্তমান সময়ত তেওঁলোকে প্ৰচেষ্টা অব্যাহত ৰাখিছে। আৰু বৰ্তমানেও আচলতে দেখিবলৈ পাইছে যে বহু ছাত্ৰ ছাত্ৰী ইয়াত ৰৈ থাকিবলগীয়া হ'ল, অপেক্ষা কৰি থাকিবলগীয়া হ'ল, আৰু এনেদৰেই সকলোৱে প্ৰত্যেক দিনাই এনেদৰেই সকলোৱে ৰৈ থাকিবলগীয়া হয়। এখন মাত্ৰ নাও, যিখন নাৱত বিপদসংকুলভাৱে তেওঁলোকে যাতায়াত আৰু যোগাযোগ কৰি আহিছিল, যাতায়াত কৰি আহিছিল, আৰু এই যাতায়াত সমস্যাৰ ওৰ পেলাবলৈকে, অন্ত পেলাবলৈকে বৰ্তমান সময়ত এখন বাঁহৰ দলং ইতিমধ্যে গাঁওবাসীয়ে দিছে আৰু চৰকাৰৰ প্ৰতি আহ্বান জনাইছে যাতে এই সমস্যাৰ অতি শীঘ্ৰে অন্ত পৰে আৰু ভকত চাপৰি গাঁৱৰ ৰাইজে যি দীৰ্ঘদিনীয়া সমস্যা, যাতায়াতৰ ক্ষেত্ৰত যি দীৰ্ঘদিনীয়া সমস্যা, সেই সমস্যাৰ অন্ত পৰে।